সো হেল্ল' বন্ধুসকল, মোৰ নাম দেশি মিলি আৰু আপোনালোকে চাই আছে দেশি ব্লগ চেনেলত। যদি মোৰ চেনেলত প্ৰথমবাৰ ভিজিট কৰিছে, চ' লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু লগতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। চ' আজি মই আহিলোঁ জিয়া ৰিজৰ্টখন চাবলৈ। এখন আছে অৰুণাচলৰ দিবাং ভেলী ডিষ্ট্ৰিক্টৰ জিয়াগাঁৱত। এই ৰিজৰ্টখন ৰিচেণ্টলি লঞ্চ কৰা হৈছে অৰুণাচলৰ চিফ মিনিষ্টাৰ পেমা খাণ্ডুৰ আণ্ডাৰত। এই ৰিজৰ্টখন বনোৱা হৈছে, খুব সুন্দৰ ঠাই, সুন্দৰ পৰিৱেশ। চ' আপোনালোকে ইয়ালৈ সময় উলিয়াই নিশ্চয় আহিব পাৰিব। এইখন ঠাইৰ পৰা জিয়া নদীৰ উৎপত্তি হয়। এই ঠাইৰ পৰা পানী উতলি বৈ আহে। বন্ধুসকল, এখন হৈছে অৰুণাচলৰ ট্ৰাইবেল জনজাতিৰ সাজপাৰ। এখন ধুনীয়াকৈ ৱালত পেইণ্ট কৰা হৈছে।